অসমৰ তিনি যুৱকক গাড়ীৰ ভিতৰত জীৱন্তে জ্বলাই দিলে। শ্বিলঙলৈ ফুৰিবলৈ যাম বুলি ভাবিছে নেকি? তেন্তে এই ভিডিঅ'টো চোৱাৰ পিছত আপুনিও শ্বিলঙলৈ যাবলৈ এশ এবাৰ ভাবিবলৈ বাধ্য হ'ব, কিয়নো অসমৰ তিনি যুৱকক মেঘালয়ত জীৱন্তে জ্বলাই দিয়া হৈছে। এক ভয়ংকৰ খবৰ আপোনালোকৰ মাজলৈ পুনৰ লৈ আহিছোঁ। নমস্কাৰ, মই শংকৰজিৎ আৰু আপোনালোকে চাই আছে শংকৰজিৎ। শংকৰজিৎ কিয়েশ্যনৰ এক নতুন অনুষ্ঠান অপৰাধৰ দ্বিতীয় খণ্ডলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। মঙলবাৰে বিশেষ কামৰ সূত্ৰে অসমৰ গোৱালপাৰাৰ তিনি যুৱক মেঘালয়লৈ গৈছিল। মেঘালয়ৰ পূব গাৰো পাহাৰ জিলাত ভয়ংকৰ ঘটনা ঘটে সেই তিনি যুৱকৰ লগত। গাড়ীৰ ভিতৰতে জীৱন্তে জ্বলাই দিয়ে তিনি যুৱকক। যুৱককেইজনৰ বাসগৃহত একে শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। যুৱককেইজনৰ নাম হৈছে জমন আলী, নুৰ মহম্মদ, শ্বাহিদুল ইছলাম। মেঘালয়ৰ ৱাগাজিত সংঘটিত হয় এই লোমশক হত্যাকাণ্ডটো। এই ঘটনাৰ সন্দৰ্ভত এতিয়াও আৰক্ষীয়ে তদন্ত চলাই আছে। আৰক্ষীয়ে জনোৱা অনুসৰি ছুইফ্ট গাড়ীৰ ভিতৰত তিনিওজনকে জীৱন্তে জ্বলাই দিয়া হৈছিল। প্ৰকৃত কাৰণ এতিয়ালৈকে জানিব পৰা নাই কি কাৰণে এই তিনিওজন যুৱকক হত্যা কৰিলে। কিন্তু দুখৰ বিষয় এইটোৱে যে যিটো সময়ত অসমৰ তিনিওজনকৈ যুৱকক আন এখন ৰাজ্যত জীৱন্তে জ্বলাই দিয়া হৈছে, যিটো সময়ত অসমৰ সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিব লাগিছিল, যিটো সময়ত সমগ্ৰ অসমবাসীয়ে মাত মাতিব লাগিছিল, সেই সময়তে কিন্তু সকলো নিমাত হৈ আছে। বহু সংবাদ মাধ্যমে কিন্তু এতিয়াও এই বাতৰি সম্প্ৰচাৰ কৰা নাই। বহুতে আকৌ প্ৰশ্ন উত্থাপন কৰিছে, এই তিনিওজন যুৱক মুছলমান হোৱাৰ হেতুকে বহু সংবাদ মাধ্যমে বাতৰি প্ৰচাৰ কৰা নাই নেকি? কিন্তু এতিয়া আপোনাৰ এজন ভাল মানুহ হিচাপে দায়িত্ব যে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে অসমবাসীৰ ৰাইজে গম পায় আৰু অসমবাসীৰ ৰাইজে সকলোকে তথা আৰক্ষী প্ৰশাসনক অনুৰোধ জনাব পাৰে যে এই তিনিওজন যুৱকে যাতে ন্যায় পায়। কি কাৰণে, কেনেকৈ সাহস পালে এই তিনিওজন যুৱকক জীৱন্তে জ্বলাই দিবলৈ বহিৰাজ্যত? শ্বেয়াৰ কৰাৰ দায়িত্ব এতিয়া আপোনালোকৰ। এয়াই আছিলে গোৱালপাৰাৰ তিনি যুৱকৰ হৃদয়বিদাৰক ঘটনা। যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে এই তিনি যুৱকে ন্যায় পায়। ধন্যবাদ, চাই থাকিব শংকৰজিৎ ক্ৰিয়েশ্যন।